গৰম যিহেতু বহুত পৰিছে সেইটো কাৰণে আমি আজি কি খাব লৈছোঁ জানে পানী দিয়া ভাত এইফালে নিমখ লৈছোঁ এইফালে খৰিচাৰ চাটনি এইফালে ভাত কেৰেলা আলু পিটিকা আৰু দিয়া বইল ডিমটো দিয়া আৰু এইফালে আছে বইল ডিম তেনেহ'লে এইফালে ষ্টাৰ্ট দিলে কিন্তু পানী দিয়া ভাত বেছিকৈ খালে কি হয় জানানে মানুহ ফুলে ফুলি যায় গুড মৰ্ণিং সকলোকে মোৰ নতুন পেজ আৰু চেনেলটোলৈ স্বাগতম গৰম পানী লৈ আহি গ'লোঁ আজিকালি ময়ো অকণমান নেমু পানী চেপি লওঁ মানুহজনৰ স্বাস্থ্যটো বহুত ভাল হৈছে বুলি কৈছে বহুত ঘিণাইছে তেনেহ'লে মইনো শকত কিয় হৈ থাকোঁ তেওঁক ভালৰ ভাল খুৱাম আৰু মই খুদা পানী খুৱাম দৰকাৰ হৈছে নেমু চেপি খাল ছোৱালীও গৰম পানী অনাৰ লগে লগে দেউতাকক উঠাইছে দেউতাই গৰম পানী এতিয়া উঠিলেহে কালি ৰাতি কেইটা বজাত শুবলৈ গ'ল বা হ'ব নোৱাৰোঁ এতিয়া তেনেহ'লে দিনটো ষ্টাৰ্ট কৰি দিলোঁ আৰু ইয়াইতো যোৱাকালি ৰাতি ভাতেই নাখালে সেইকাৰণে এতিয়া তাইক ডাইৰেক্ট ভাতকে খুৱাই দিম আৰু গৰমটো যে বহুত বেছি পৰিছে দেই অঁ বহুত বেছি পৰিছে অঁ আৰু নতুন ফলোৱাৰছ কিছুমান আহিছে সোধে আপোনাৰ নামটো কি প্ৰফাইলটো নাচায় সেইটো কাৰণে মই ডাইৰেক্ট কৈছোঁ মোৰ নাম সোণালী বৰুৱানে মই শিৱসাগৰৰ ছোৱালী তেজপুৰৰ বোৱাৰী দেই সকলোকে মোৰ পেষ্টটোলৈ একদম স্বাগতম জনাইছোঁ থৈ দিয়া ওপৰত টেবুলত থৈ দিয়া এই মই পানী ধৰি আছোঁ গিলাচত মই মই নোৱাৰোঁ মোৰ হাতত পানী আছে অঁ পানী লাগে অ মোক কলি যাটো বিস্কুট খাইছা বিস্কুট বেছিকে নাখাবা এতিয়া মই তোমাক ভাত খুৱাই দিম কালি ৰাতি তুমি ভাত নাখালা নহয় মা দৌ দে মুকলি যাটো পূজা চুজা কৰি আহিছে দেখা নাই এয়া ধুনীয়াকে অ খুৱাই দিম দা কিয় মামীয়ে বেয়া পাব অ মাম নাখালে মামীয়ে বেয়া পাব মাম খাব লাগিব উৎপাতবোৰতো আপোনালোকে ভালকৈ দেখাই নাই কিমান উৎপাত হয় এই উৎপাতৰ মাজতো যে মই নিজৰ ৰুমটো ধুনীয়াকৈ ৰাখিব পাৰিছোঁ সেইটো মোৰ ক্ৰেডিট হয়নে নহয় কওকচোন গোটেই ধূলি মুলি চাফা কৰি হা চনীক মানে ধূলি মূলিৰ পৰা বচাই ৰাখোঁ কষ্ট হয়নে নহয় কওক আজিকালি পিছে ৰাতিপুৱা শুই উঠাৰ লগে লগে তাই গাটো ধুৱে যে মোৰ মানে প্ৰায় আজৰি টাইপৰে হয় আৰু ইভিনিং টাইমলৈ মই গা ধোওঁ আকৌ মোৰ লগত গা ধোৱে এতিয়া সৰু কাৰণে উৎপাত কৰিছে আৰু মানে মই এটাই কথা এই ধূলি মূলি বাচি থাকক ছোৱালীনে সেইবোৰ বেমাৰ হ'ব নালাগে আৰু ঘৰটো সদায় ধূলি হয় ক'ৰ পৰা নুধূলি সোমাই ভগৱানে জানে ঠিক কৰি ল'লোঁ সেইবোৰ গামোচা মেলিবলৈ আছে গৰমটো মানে যিহে পৰিছে নহয় মুখখন ধুই থাকিব লগা হৈছে মাজে মাজে গৰম নাযাব নি বাৰু যাবছৰ ঠাণ্ডা পৰা নেকি গুৱাহাটীত জেকেট এটা কিনিলোঁ তাৰপিছত ঠাণ্ডা এনেকৈ হৈ থাকিলে এতিয়া ঠাণ্ডা নপৰিবই নেকি এবছৰ পৰিলে পিন্ধি বুলি আছোঁ আৰু এতিয়া নপৰিব লাগিলে হ'ব নাখাব কালি জলকীয়া চাটনি বনাইছিলে বৰ ধুনীয়া হৈছে এতিয়া খাব লৈছোঁ ৰুটি অমলেট এইফালে ফিকা চাহ দেই ফিকা চাহ ল'লোঁ আৰু একেবাৰে এইফালে আহিছে কালি ৰাতি এটা বজাত হৈছে বোলে এনেকুৱাও পাৰ্টি কৰিলে জলকীয়া চাটনিটো মানে ইমানেই ফাৰ্ষ্ট ক্লাছ বনাইছে নহয় আৰু জ্বলাটো ইমান ধুনীয়া হৈছে মজা কি হৈছে নাই চাহত চেনি নাখাওঁ কিন্তু ৰসগোল্লা এটা লৈ লৈছোঁ নহয় বোলে চাহত চেনি চেনি ডাইৰেক্ট খোৱাতকৈ খাব নালাগে বোলে কিন্তু মিঠাই চিঠাই এটা কণ্ট্ৰলত খাই থাকিলে ভালেই বোলে সেইবুলি কৈছে সেইকাৰণে প্ৰমাণ দেখিছোঁ মানে শ্লিং হোৱা আমি কৰিম আৰু যিহেতু চব খালী হৈ গ'ল আৰু খুলিছে এইফালে অকণো মানে বাহিৰলৈ আহিবই নোৱাৰোঁ অ' মা আমি বাহিৰত নাযাওঁ বহুত গৰম মা বাহিৰত এদিন আৰিয়া বাৰ্থডে' বিশ্বকৰ্মা বুলি ইমানেই বিজি থাকিলোঁ বা এতিয়া মনটো বৰ বেয়া লাগিছে সঁচাকৈ ন ঘৰত কিবা এটা পতাৰ পিছত নহয় চাবচোন ভাল নালাগে মই আকৌ মানুহ আহি থাকিলে সঁচাকৈ ময়ো ভাল পাওঁ দেই মানুহবোৰ লগ পালে ভাল লাগে কথা পাতি থাকিবলৈ পাওঁ যে তাৰ সমান মানে সুখ মানে নায়েই আৰু এটা কথা পিছে মই সকলো মানুহৰ লগতে কথা পাতি ফ্ৰী নাপাওঁ কিয়নো মই নিজে যেনেকুৱা মই তেনেকুৱা টাইপৰ মানুহ পালে মানে অকণমান ফ্ৰী টাইপৰ মানুহ হ'লে কথা পাতি ভাল লাগে ধৰক মই কৈয়ে আছোঁ বোলে অকল শুনিয়ে আছে তেনেকুৱা মানুহো ভাল নালাগে মই কৈ আছোঁ হাঁহিছে মোৰ কথা শুনি আকৌ মোক ধৰক তেওঁ মোক সোমোৱাইছে তেনেকুৱা হ'লেও ভাল লাগে ন অকল মই শুনি কৈ থাকিম আৰু বেলেগে শুনি থাকিব বাহিৰত যে মানুহবোৰ কেনেকে বাৰু দোকান এখন দি দিবহি আছে দেই কথা ইমানেই ক'বলৈ বিচাৰে কিন্তু কিছুমান চেণ্টেঞ্চ ধৰক নাজানে কিবা এটা মিলাই থৈ দিয়ে আৰু আমি এতিয়া জীপত উঠি লওঁ কেনেকে উঠিম মই মূৰ্তিবলৈ ওলাইছো আৰু আমি কি ফূৰ্তি পাইছে এনেকৈ জীপতে যায় কিন্তু এতিয়া আমি মানুহ কেইবাটাও যাম যে সেইকাৰণে বাছখন লৈ যাম আৰু এতিয়া মূৰ্তি নি পিনে বাছত থাকগৈ এতিয়া ইয়াৰ বাছৰ ওচৰ পালেগৈ এতিয়া উঠাব ইয়াত দোকানী ভাল বস্তু কি জানে এইটো আৰিয়ৰ বাৰ্থডেটো উঠিছিলে ফেন এখন লৈ লৈছো ব'লা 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 আছে মোৰ তাত আছে পইচা ফিফটি ৰুপিচতে দি দে দি দে দি দে পৰি থকাটো এইটো দি দে নালাগে আহিব পল্টন পঢ়ি আহিলে এইয়া আছা এই বাবা যাওকে দেই অহা বছৰলৈ আহিব দেই ধুনীয়াকৈ যাওক আজি যেন একদম দুখে আৱৰি ধৰিছে এইকেইদিন যেন বৰ সুখত আছিলোঁ সঁচাকৈ ন কিবা এটা আহিব অহাৰ আগত চাবচোন ইমান এক্সাইটমেণ্ট আৰু শেষ হৈ গ'লে একদম যেন পূৰা ভাগৰুৱা বছৰ গৈছে বছৰ আহিছে গছৰ বাগৰি গৈছে কলা মানুহ বগা হৈ গৈছে ক্ষীণ মানুহ শকত হৈ গৈছে শকত মানুহ খীণাই গৈছে কিন্তু কিছুমান মানুহ জেগাতে ৰখি গৈছে কি কথাত ক'লো জাননে কিছুমান মানুহৰ মগজবোৰ কেতিয়াও চেইঞ্জ নহয় গম পাইছে মগজবোৰ বৰ বেয়া মই তাকে ভাবোঁ আপুনি এটা কথা মন কৰেনে যেতিয়া আপোনাৰ সুখত থাকিব তেতিয়া আপোনাৰ দুখবোৰ মনত পেলালেও নাহে চাবচোন কিন্তু যেতিয়া দুখত থাকিব প্ৰতিটো দুখ মনত নেপেলালেও একদম যেন ঈদখৰ দৃঢ়তো আই ৰখি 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 আছে তেনেকুৱা গোটেই লাগেনে মই মানে আগতে সুখটো কি কেনেকুৱা বুলি ভাবিছিলোঁ যেনে মই সুখটো চবৰে লগত চবৰ সুখ হ'লে মোৰ সুখ সুখ হ'ব সেনেকৈ ভাবিছিলোঁ কিন্তু মই আজিকালি অলপ মই চেল্ফিছ হৈছোঁ সুখটো মই অকল নিজৰ কাৰণে বিচৰা হৈছোঁ সঁচাকৈ তেনেকৈ বিচাৰিলেহে আপুনি সুখী হ'ব চবৰে কথা যদি ভাবে নহয় সুখী নহ'ব কিন্তু আগতে মই মোৰ ঘৰখনৰ কথা মোৰ কুকুৰজনীৰ কথা মানে বহুত কিবা কিবি ভাবোঁ আৰু মানে সেইকাৰণে মোৰ ওচৰত সুখবোৰ থাকিলেও মই সুখবোৰ নেদেখোৱে মানে মানে এনেকুৱা হয় মোৰ সুখবোৰ থাকিলেও মই সুখবোৰ এনজয় কৰিব নোৱাৰোঁ মোৰ সুখৰ টাইমত যদি মাৰ কিবা এটা হৈ গৈছে ধৰক ঘৰখনৰ কিবা এটা হৈ গৈছে নোৱাৰি মানে কিন্তু এতিয়া মই মোৰো ঘৰ এখন আছে ন মোৰ ঘৰখন মোৰ মানুহজন মোৰ ছোৱালীজনীক যদি সুখত ৰাখিব নোৱাৰোঁ মই যদি মোৰ ঘৰখনৰ কথাই ভাবি থাকোঁ মোৰ বেলেগ মানুহৰ কথা ভাবি থাকোঁ মই জানো সুখী হ'ম প্ৰথমতে সদায় নিজৰ সুখটো বিচাৰিব নিজৰ সুখটো যদি নিজেই সুখটো বিচাৰি নাপায় তেন্তে লোকক আপুনি কি সুখ দিব নিজে সুখী হ'বলৈ চাওক তাৰপিছত নিজৰ ঘৰৰ মানুহকেইটাক সুখত ৰাখক তাৰপিছত অট'মেটিকেলি বাকীখিনি সুখত হৈ যাব এজনী মাকৰ কাৰণে কি জানে এটা ল'ৰা ছোৱালী সুখত থকাটো মেইন কথা আজি মই যদি দুখত থাকোঁ নহয় মোৰ মা দুখত যদি আছে আৰু বেছি দুখত থাকিব কিন্তু এতিয়া মই যদি সুখত আছোঁ মোৰ মায়ে মোৰ মাত খাৰ শুনিলেই গম পাই যায় মই কেনেকৈ আছোঁ আৰু তেওঁ অট'মেটিকেলি সুখী হৈ যায় আৰু মই কৈছোঁ ন মোৰ পৃথিৱীত মই সৰ্বপ্ৰথম মোৰ মাৰ সুখটো বিচাৰোঁ তেওঁ সদায় সুখত থাকক তেওঁ সদায় ভালে থাকক তেওঁ মই প্ৰত্যককৈ লগ দিব নোৱাৰোঁ কিন্তু মই ভগৱানক চমজাই থৈছোঁ ভগৱান আপুনি মোৰ মাক চাব বিপদে আপদে সেইটোহে স্বাৰ্থবৰ শিকি হ'বলৈ শিকিছোঁ দেই বাকীবোৰ কিন্তু স্বাৰ্থপৰ হ'বও নোৱাৰোঁ আৰু নিবিচাৰোঁ হ'বলৈ মই লোকৰ সুখ এটা কাঁহি পেনে মই সুখী হ'ব নোৱাৰোঁ দেই আৰু নালাগে মোক কেনেকুৱা সুখ মই এতিয়া যেনেকৈ আছোঁ তেনেকেই সুখী মই আজি কি জানে নিজে হাঁহিছোঁ মই আনক সোমোৱাই ৰাখিছোঁ সেইটো কাৰণে মই সুখী আজি বুলি কোৱা নাই আকৌ মই পৃথিৱীৰ সকলো মানুহকে সুখী কৰি ৰাখিম বুলি মই নোৱাৰোঁ আপুনি যদি গোটেই পৃথিৱীৰ মানুহক সুখী কৰিবলৈ যায় নহয় তেনেহ'লে আপুনি মৰিব লাগিব সেইকাৰণে লোকৰ দায়িত্ব নল'ব সদায় নিজৰ দায়িত্ব ল'ব নিজৰ দায়িত্ব ল'ব নিজৰ ঘৰখনৰ দায়িত্ব ল'ব মোৰ কাৰণে মোৰ দুখন ঘৰ মোৰ মানুহজনৰ ঘৰখন আৰু মোৰ নিজৰ ঘৰখন সেই দুখন ঘৰৰ কথা মই প্ৰথমতে ভাবোঁ দেই মই নিজৰ কথাও ভগৱানৰ ওচৰত নকওঁ কেতিয়াবাহে কওঁ কেতিয়াবা কওঁ ভগৱান মোক ভালে ৰাখিব কিয় জানেনে মোৰ ছোৱালীজনীক মই চাব লাগিব নহয় মাজে মাজে মনত পৰে মই চবৰ কথা ভাবিলোঁ মোৰ কথা নাভাবিলোঁ মোৰ যদি কিবা এটা হৈ যায় আইয়াক কোনে চাব তেতিয়া কিন্তু মই ভগৱানক কওঁ ভগৱান মোকো ভালে ৰাখিব দেই তথাপিও কিন্তু মই ভগৱানক সদায় কওঁ ভগৱান সকলোৱে মংগল কৰিব প্ৰথমতে সকলোৱে মংগল কৰিব বুলি কওঁ পৃথিৱীখন ধুনীয়া প্ৰত্যেকজন মানুহেই ধুনীয়া হয় অন্তৰখন কিন্তু কিছুমান বেয়া ভাৱ সোমোৱাই লোৱা হোৱা কাৰণে মানুহবোৰ বেয়া হৈ যায় একচুৱেলি মানুহবোৰ বেয়া নহয় অন্তৰখন বেয়া কৰি লয় মানে সেইকাৰণে বেয়া কথাবোৰক গুৰুত্ব নিদিব আৰু সদায় পজিটিভ মাইণ্ড এটা লৈ কাম কৰিব আনৰ লগত কেতিয়াও নিজক কম্পেয়াৰ নকৰিব আপুনি আপুনিয়ে হয় মই ময়ে হয় কম্পিটিশ্যন থাকিব লাগে কিন্তু এইটো বুলি নাভাবিব তেওঁতকৈ মই ওপৰলৈ যাওঁ বুলি গম পাইছেনে যেতিয়াই আপুনি আনৰ লগত নিজকে কম্পেয়াৰ কৰি মই ওপৰলৈ যাওঁ বুলি ভাবোঁ নহয় সিমান আপোনাক ভগৱানে তললৈ দবাই দিব টকা থাকিব কিয়নো সুখ নাথাকিব আৰু মই যিমানখিনি পাৰোঁ টকাতকৈ কিন্তু সুখটো বেছি ইম্পৰ্টেণ্ট তেনেহ'লে টকা থাকি যদি আপুনি সুখী নহয় তেনেহ'লে পৃথিৱীত আটাইতকৈ আপুনি দুখীয়া মানুহ বুলি ক'ব লাগিব লাহে লাহে বয়স বাঢ়ি আহিছে সৰু হৈতো যোৱা নাই ক'ব নোৱাৰি ন সময়ৰ সোঁতত কোন কেতিয়া নাইকিয়া হৈ যায় ভাবিলে ভয়ো লাগেও নিজৰ বৰ ভয় লাগে আজিকালি সদায় আমি নিজৰ সুখটোৱে বিচাৰি থাকোঁ কেতিয়াবা আনৰ সুখবোৰ বিচাৰি চাবচোন কিমান ভাল লাগে ঠিক আছে তেন্তে দিয়ক নটালৈ পোন্ধৰ মিনিট আছে আৰিয়া টোপনি গ'ল বৰ উৎপাত কৰে নহয় আজিকালি ময়ো চুলিকেইডাল পকিছে পকো পকোঁতে বহুত পকিছে আৰু পকি সেই খবৰ আৰু গম পাইছেনে টকলা হওঁ বুলিহে ভয় আৰু দেখি থাকিব বাৰু কি হ'ব কি নহ'ব ন হ'ব দিয়ক তেন্তে আজিলৈ ৰাখোঁ সদায় কোৱাটোৱে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট